নমস্কাৰ বন্ধুসকল আপোনালোক সকলোকে ষ্টাডি এণ্ড লাৰ্ণ আছাম ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ আজি আমি এ ডি আৰ ই দুহেজাৰ বাইছৰ যিখন গ্ৰেড থ্ৰীৰ গ্ৰেজুৱেট লেভেলৰ পেপাৰ আছিল তাৰে মেথমেটিক্সৰ দুটামান প্ৰব্লেম আলোচনা কৰিবলৈ ওলাইছোঁ ইয়াৰে যিটো প্ৰথম প্ৰশ্নটো যিটো আলোচনা কৰিম তাতে প্ৰশ্নটো দিয়া আছে কোনো দুটা সংখ্যা কোনো তৃতীয় সংখ্যাতকৈ কমে বিশ শতাংশ আৰু পঞ্চাছ শতাংশ ডাঙৰ আৰু আমাক সেই সংখ্যা দুটাৰ অনুপাত সুধিছে ঠিক কেনেদৰে প্ৰশ্নটো ইংৰাজীটো আছে আপোনালোকে যদি অসমীয়াত বুজিবলৈ অসুবিধা পায় ইংৰাজী প্ৰশ্নটো বুজি ল'ব এতিয়া ইয়াতে আমাক দুটা সংখ্যাৰ কথা কোৱা হৈছে আৰু এটা তৃতীয় সংখ্যাৰ কথা কোৱা হৈছে আৰু কোৱা হৈছে যে তৃতীয় সংখ্যাটোতকৈ প্ৰথম সংখ্যাটো বিছ শতাংশ আৰু দ্বিতীয় সংখ্যাটো পঞ্চাছ শতাংশ ডাঙৰ এই প্ৰব্লেমটো আমি যদি তৃতীয় সংখ্যাটো আমি এশ ধৰি লওঁ তেনেকৈও ক'ব পাৰোঁ কিন্তু আমাৰ বহুত দীঘল হ'ব পৰীক্ষাত আমাৰ ইমান সময় নাথাকে গতিকে এনেকুৱা ধৰণৰ প্ৰব্লেম আপোনালোকে যেতিয়াই পায় তেতিয়া আপোনালোকে কি কৰিব এই তৃতীয় সংখ্যাটো এশ ধৰি ল'ব তেতিয়া আপোনালোকৰ উত্তৰটো অতি সহজতে উলিয়াব পাৰিব চাওক আমি তৃতীয় সংখ্যাটো এবাৰ কিমান বুলি ধৰিম আমি এশ বুলি ধৰি ল'লোঁ ধৰোঁ যে তৃতীয় সংখ্যাটো এশ তেতিয়াহ'লে প্ৰথম সংখ্যা আৰু দ্বিতীয় সংখ্যাটো কিমান হ'ব চাওক প্ৰথম শতা সংখ্যাটো কিমান তৃতীয়টোতকৈ বিশ শতাংশ বেছি এতিয়া বিছ শতাংশ মানে কি এশত বিছ পঞ্চাছ শতাংশ মানে কি এশত পঞ্চাছ এতিয়া প্ৰথমটো যিহেতু বিছ শতাংশ বেছি মানে এশতকৈ বিছ বেছি অৰ্থাৎ প্ৰথম সংখ্যাটো হ'ব এশ যোগ বিছ ঠিক তেনেদৰে দ্বিতীয় সংখ্যাটো হ'ব এশ যোগ পঞ্চাছ গতিকে আমি প্ৰথম সংখ্যাটো বন্ধুসকল কি পালোঁ এশ বিছ আৰু দ্বিতীয় সংখ্যাটো কিমান পালোঁ এশ পঞ্চাছ এতিয়া আমাক কি সুধিছে যে সেই সংখ্যা দুটাৰ অনুপাত অৰ্থাৎ ৰেচিঅ' সুধিছে আমাক চ' যেতিয়া আমি আমাক ৰেচিঅ' সোধে তেতিয়া আমি কি কৰিম প্ৰথম সংখ্যাটোক দ্বিতীয় সংখ্যাটোৱে হৰণ কৰি দিম এতিয়া আমি এশ বিছক এশ পঞ্চাছেৰে হৰণ কৰি দিলোঁ আমি এতিয়া সিহঁতক যেতিয়ালৈকে কাটি থাকিব পাৰোঁ কটা কটি কৰিব পাৰোঁ কটাকটি কৰি থাকিব লাগিব এতিয়া চাওক আমি শূন্য শূন্য কাটিব পাৰিলোঁ দ্বিতীয়তে পোন্ধৰ আৰু বাৰ সিহঁতৰ কমন উৎপাদক কি আছে কমন উৎ উৎপাদক তিনি আমি বাৰক তিনিয়ে কেইবাৰ কাটিব পাৰিলোঁ চাৰিবাৰ আৰু পাঁচক কেইবাৰ কাটিব পাৰিলোঁ পাঁচবাৰ অৰ্থাৎ আমি কিমান পালোঁ ফ'ৰ বাই ফাইভ আৰু আমি এতিয়া ইহঁতক আৰু ফাৰ্ডাৰ কাটিব পাৰিম নে নোৱাৰোঁ হয়নে ইহঁতৰ সাধাৰণ উৎপাদক এতিয়া এক গতিকে যিহেতু আমি আৰু কাটিব নোৱাৰোঁ গতিকে ইয়াৰ উত্তৰটো কিমান হ'ব বন্ধুসকল ফ'ৰ ইজ টু ফাইভ গতিকে আমাৰ উত্তৰটো কি হ'ব অপশ্যন চি ফ'ৰ ইজ টু ফাইভ এ ডি আৰ দুহেজাৰ বাইছৰ গ্ৰেড থ্ৰীৰ গ্ৰেজুৱেট লেভেলৰ পৰীক্ষাত অহা আন এটা প্ৰশ্ন কৰিবলৈ আগবাঢ়িছোঁ এতিয়া এই প্ৰশ্নটোত দিয়া আছে যে এটা চকা এহেজাৰৰ পৰা ঘূৰোঁতে অতিক্ৰম কৰা দূৰত্ব হৈছে বাইছ কিলোমিটাৰ গতিকে চকাটোৰ ব্যাসাৰ্ধ উলিয়াব লাগে বন্ধুসকল এটা চকা মানে কি জামেট্ৰিকেলি জামিটিত কি হয় এটা চকা মানে হৈছে এটা বৃত্ত ঠিক আছে এতিয়া আমি এটা চকা ৰাফকৈ ড্ৰ কৰিম সেইটো হয়তো সম্পূৰ্ণ গোল নহ'বও পাৰে সেই কথা আপোনালোকে মাফ কৰি দিব এতিয়া চকাটো আঁকিলোঁ এতিয়া চকাটো বিয়াসাৰ্ধ কাক কয় আমি জানো যে এই চকাটোৰ একেবাৰে মাজৰ পইণ্টটো অৰ্থাৎ বৃত্তটোৰ মাজৰ পইণ্টক আমি কেন্দ্ৰ বা ইংৰাজী চেণ্টাৰ বুলি কওঁ আৰু এই চেণ্টাৰৰ পৰা এই বৃত্তৰ যিকোনো এটা পইণ্টটো লৈ ইয়ালেই হওক বা ইয়ালেই হওক বা ইয়ালেই হওক য'লৈকে নহওক তালৈ যিটো ডিষ্টেঞ্চ আমি দূৰত্বটো লওঁ তাকে আমি কি বুলি কওঁ ৰেডিয়াছ বুলি কওঁ ঠিক আছে ৰেডিয়াছ বা অসমীয়াত ব্যাসাৰ্ধ বুলি কওঁ আৰু ইয়াৰ পৰা ইয়ালৈ যিমান দূৰ ইয়াৰ পৰা ইয়ালৈ সেই সমানেই দূৰ ইয়াৰ পৰা ইয়ালৈ সমানেই দূৰ এতিয়া আমি তাক কি বুলি কওঁ ৰেডিয়াছ বুলি কওঁ ব্যাসাৰ্ধ বুলি কওঁ আৰু আমি পৰিসীমা কাক কওঁ এই পইণ্টটো যদি আমি লওঁ ইয়াৰ পৰা এপাক ঘূৰি পেলাই আমি ইয়ালৈকে আহি পোৱালৈকে যিমান দূৰ হয় তাকে আমি পৰিসীমা বুলি কওঁ ছেকেণ্ডলি কালি কাক কওঁ এই বৃত্তটো অৰ্থাৎ চকাটোৰ ভিতৰত যিমানখিনি জেগা খাই আছে তাকে আমি কালি বুলি কওঁ এতিয়া হওক আমি মূল প্ৰশ্নটোলৈ আগবাঢ়োঁ এতিয়া প্ৰশ্নটোত দিছে যে এটা চকা এহেজাৰপাক ঘূৰোঁতে বাইছ কিলোমিটাৰ ইকম কৰে এতিয়া আমি এটা চকা এটা ৰাফকৈ ড্ৰ কৰোঁ এতিয়া ৰাফ এইটো ভাল হোৱা নাই এটা অলপ ভালকৈ ড্ৰ কৰিছোঁ ঠিক আছে এতিয়া এই চকাটো ধৰি লওক মাটিত এই বিন্দুটোত লাগি আছে এই পইণ্টটোত লাগি আছে যেতিয়া এই চকাটো ধৰি লওক এইফালে আপুনি ঘূৰাই দিছে এইফালে ঘূৰাই আছে এপাক এপাক কমপ্লিট হোৱাৰ লগে লগে আপুনি ৰখাই দিব যেতিয়া আপুনি এইফালে ঘূৰাব তেতিয়া কি হ'ব এই এই নামৰ জেগাটোত য'ত লাগি আছে তাৰ পৰা মাটিত লগা জেগাটো এইফালে গৈ থাকিব যিমান আপুনি সোঁফালে যাব মাটিত লগা জেগাটো এনেকৈ ওপৰলৈ গৈ থাকিব অৱশেষত গৈ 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 আপুনি যেতিয়া চকাটো কমপ্লিট এপাক ঘূৰিব আকৌ সেই এ নামৰ পইণ্টটোৱেই আকৌ মাটিত লাগি যাব মানে আপুনি ইমানটো মান দূৰত্বলে যেতিয়া যাব তেতিয়া আকৌ সেই এই নামৰ বিন্দুটো মানে পইণ্টটোৱেই মাটিত আকৌ লাগি যাব অৰ্থাৎ আমি যেতিয়া এটা চকাই এপাক কমপ্লিট কৰে তেতিয়াহ'লে কিমান দূৰত্ব অতিক্ৰম কৰে ইয়াৰ উত্তৰটো হ'ব চকাটোৰ ব্যাস চৰি চকাটোৰ পৰিধিৰ সমান ছাৰ কামফেৰেঞ্চৰ সমান দূৰত্ব অতিক্ৰম কৰে মই আকৌবাৰ কৈছোঁ এটা বৃত্ত বা এটা চকাই যেতিয়া এপাক সম্পূৰ্ণ কৰে তেতিয়া কিমান দূৰত্ব অতিক্ৰম কৰে বন্ধুসকল চকাটোৰ পৰিধি বা ইংৰাজী ছাৰ কামফেৰেঞ্চৰ সমান এতিয়া ধৰি লওঁ যে চকাটোৰ ব্যাসাৰ্ধ হ'ল আৰ গতিকে পৰিধি কিমান হ'ব ছাৰ কাম ফ্ৰেঞ্চ টু পাই আৰ গতিকে চকাটোৱে এপাকত কিমান দূৰত্ব অতিক্ৰম কৰে বন্ধুসকল এপাকত অতিক্ৰম কৰা দূৰত্ব হ'ল টু পাই আৰ গতিকে দুপাকত কিমান কৰে টু পাই আৰ পূৰণ দুই ঠিক তেনেদৰে এহেজাৰ পাক অতিক্ৰম কৰা দূৰত্বটো কিমান হ'ব টু পাই আৰ পূৰণ ওৱান থাউজেণ্ড আৰু দিয়া আছে কিমান এইটো মানে কিমান বাইছ কিলোমিটাৰ ইকুৱেল টু বাইছ বুলি দিলোঁ এতিয়া আমাৰ উত্তৰকেইটা কিহত আছে চাওকচোন এই মিটাৰত আছে এককবোৰ কি ইউনিটবোৰ মিটাৰ গতিকে আমি বাইছ কিলোমিটাৰটো মিটাৰ লৈ গ'লেই হ'ল এক কিলোমিটাৰ মানে এহেজাৰ মিটাৰ গতিকে বাইছ কিলোমিটাৰ মানে কিমান বাইছ পূৰণ এহেজাৰ আমি ইয়াতে এহেজাৰ লিখি দিলোঁ এতিয়া চাওক দুইফালে এহেজাৰ পূৰণ হৈ আছে আমি এহেজাৰ এহেজাৰ কাটি দিব পাৰিলোঁ এতিয়া আমি কি পাম টু পাই আৰ ইকুৱেল টু টুৱেণ্টি টু এতিয়া পাই মানে কিমান বন্ধুসকল টুৱেণ্টি টু বাই ছেভেন পুৰণ আৰ ইন টু টুৱেণ্টি টু চাওক ইয়াতো টুৱেণ্টি টু পূৰণ হৈ আছে ওপৰত আছে আৰু এইফালেও টুৱেণ্টি টু ওপৰত আছে আপোনালোকে টুৱেণ্টি টু আৰু টুৱেণ্টি টু কাটি দিব পাৰিব গতিকে আমি কিমান পালোঁ বন্ধুসকল টু বাই চেভেন পুৰণ আৰ ইকুৱেল টু ওৱান গতিকে আৰ মানে কিমান হ'ব এতিয়া আমি যদি এই বস্তুটো এই ভেলুটো যদি ৰাইট চাইডে দিওঁ ছেভেন টু যাব ওপৰত দুইটো আহিব তলত অৰ্থাৎ ছেভেন বাই টু হাতক যেতিয়া আমি দূৰে হৰণ কৰিম কিমান পাম আমি থ্ৰী পইণ্ট ফাইভ আৰু চাওক ইতিমধ্যে আমি কিলোমিটাৰটো মিটাৰলৈ লৈ গ'লোঁ গতিকে ইয়াৰ একক বা ইউনিটটো কিমান হ'ব থ্ৰী পইণ্ট ফাইভ মিটাৰ গতিকে আমাৰ উত্তৰটো কিমান হ'ব বন্ধু অপশ্যন ডি থ্ৰী পইণ্ট ফাইভ মিটাৰ বন্ধুসকল আজিৰ ভিডিঅ'ৰ আমি দ্বিতীয় প্ৰশ্নটোলৈ আগবাঢ়িছোঁ এই প্ৰশ্নটো ঠিক এডিয়াৰি দুহেজাৰ বাইছৰ গ্ৰেজুৱেট লেভেলৰ পৰীক্ষাত আহিছিল এতিয়া প্ৰশ্নটোত সুধিছে যে কোনো এটা সংখ্যাক এইট নাইণ্টি থ্ৰীয়ে হৰণ কৰিলে ভাগ শেষ ওৱান নাইণ্টি থ্ৰী পোৱা যায় আকৌ সুধিছে সেই একে সংখ্যাক যেতিয়া আমি ফৰ্টি চেভেনে হৰণ কৰিম তেতিয়া ভাগ শেষ কিমান পাম এতিয়া চাওক এইট নাইণ্টি থ্ৰীয়ে হৰণ যোৱা আমি এনেকুৱা এটা সংখ্যা বিচাৰিব লাগিব যাৰ ভাগ শেষ ওৱান নাইনটি থ্ৰী হয় আৰু সেই সংখ্যাটোক আমি ফৰ্টি চেভেনে হৰণ কৰি চাম এতিয়া বন্ধুসকল যদি আপোনালোকৰ ভাগ শেষ কাক কয় অলপ খেলি মেলি আছে মই এটা উদাহৰণসহ বুজাই দিম ধৰি লওক আপোনালোকে তেৰক পাছেৰে হৰণ কৰক তেৰক যেতিয়া পাছেৰে হৰণ কৰিব কেইবাৰ যাব দুবাৰ যাব তলত দহ হ'ব আৰু বাকী কিমান থাকিল তিনি আৰু সেই তিনিটোকে আমি কি বুলি কওঁ ভাগ শেষ বুলি কওঁ আৰু দুইটোক ভাগফল বুলি কওঁ এতিয়া চাওক আমি যেতিয়া এইট নাইণ্টি থ্ৰী প্লাছ ওৱান নাইণ্টি থ্ৰী এই সংখ্যাটোক যদি আমি এইট নাইণ্টি থ্ৰীৰে হৰণ কৰোঁ এইট নাইণ্টি থ্ৰীয়ে হৰণ কৰিম তেতিয়া কেইবাৰ যাব চাওক এবাৰ যাব আৰু ভাগ শেষ কিমান হ'ব এইট নাইণ্টি থ্ৰি তলত লিখিলোঁ এতিয়া এই সংখ্যাটোৰ পৰা যেতিয়া আমি এই সংখ্যাটো বিয়োগ কৰি দিম তেতিয়া কিমান থাকিব ওৱান নাইণ্টি থ্ৰী থাকিব গতিকে আমাৰ প্ৰশ্নটোৰ মানে ফিফটি পাৰ্চেণ্ট আমি গমেই পাই গ'লোঁ গতিকে সেই সংখ্যাটো কি হ'ব কোনো এটা সংখ্যা বুলি দিয়া আছে ন যে কোনো এটা সংখ্যাটো কিমান হ'ব এইট নাইণ্টি থ্ৰী প্লাছ ওৱান নাইণ্টি থ্ৰী এতিয়া এইট নাইণ্টি থ্ৰী আৰু ওৱান নাইণ্টি থ্ৰী যোগ কৰিলে কিমান পাম এয়া ছয় আঠ তাৰপিছতে কিমান হ'ব ওৱান জিৰ' এইট ছিক্স এতিয়া আমি ওৱান জিৰ' এইট ছিক্সক আমি ফৰ্টি চেভেনে হৰণ কৰি চাওঁ ফ'ৰ্টি চেভেনে হৰণ কৰিলে আমি ভাগশেষ যি পাম সেইটোৱে হ'ব আমাৰ উত্তৰ এতিয়া ওৱান জিৰ' এইট ছিক্স আমি যদি ফৰ্টি চেভেনে হৰণ কৰোঁ তেতিয়াহ'লে আমি কিমান পাম চাওক দুবাৰ যাব দুবাৰ গ'লে কিমান থাকিব নাইণ্টি ফ'ৰ এতিয়া এশ আঠৰ পৰা যেতিয়া আমি নাইণ্টি ফ'ৰ বিয়োগ কৰিম তেতিয়া আমি কিমান পাম বন্ধুসকল ছয় ছয় আঠে চৈধ্য পাম আৰু ইফালে কিমান ওৱান ফৰ্টি ছিক্স যেতিয়া আমি ওৱান ফৰ্টি ছিক্সক আকৌ ফৰ্টি চেভেনে হৰণ কৰিম তেতিয়া কেবাৰ যাব তিনিবাৰ যাব তিনিবাৰ গ'লে ইয়াত কিমান থাকিব ওৱান ফৰ্টি ওৱান থাকিব আৰু ভাগশে কিমান হ'ব ইয়াৰ পৰা এইটো বিয়োগ কৰিলে কিমান পাম আমি পাঁচ পাম গতিকে আমাৰ উত্তৰটো কিমান হ'ব বন্ধুসকল অপশ্যন চি ফাইভ গতিকে বন্ধুসকল আপোনালোকে যদি ভিডিঅ'টো চাই পেলাই উপকৃত হোৱা যেন অনুভৱ কৰিছে তেতিয়াহ'লে আমাক জনাব তেতিয়া আমি এনেকুৱা ধৰণৰ আৰু ভিডিঅ' কাইলৈ বা পৰহিৰ ভিতৰত আৰু আপোনালোকৰ মাজত আগবঢ়াম